আপোনাৰ ৰেচন কাৰ্ড আছে নেকি? কিন্তু কেইখন ৰেচন কাৰ্ড বাতিল হ'ব পাৰে? ভাৰত চৰকাৰে ৰেচন কাৰ্ডক লৈ এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। 10 লাখ ৰেচন কাৰ্ড বাতিলৰ সিদ্ধান্ত লৈছে ভাৰত চৰকাৰে। ইয়াকে লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। ৰেচন কাৰ্ড একোজন দৰিদ্ৰ নিচলাৰ বাবে অপৰিহাৰ্য অংগ। পিছে চৰকাৰে সাজু কৰিলে 10 লাখ ৰেচন কাৰ্ডৰ লিষ্ট। লিষ্ট অনুসৰি ৰেচন কাৰ্ড বাতিল কৰি যাব চৰকাৰখনে। আপুনি যদি আপোনাৰ ৰেচন কাৰ্ডখন 2 নম্বৰী পদ্ধতিৰে লৈছে বা আপোনাৰ যদি ৰেচন কাৰ্ডখন ভুৱা, তেন্তে সেই ৰেচন কাৰ্ড বাতিল কৰিবলৈ গৈ আছে চৰকাৰখন। দেশত অতি কমেও 10 লাখ এনে ভুৱা ৰেচন কাৰ্ড আছে। এই 10 লাখ লোকে অবৈধভাৱে বিনামূলীয়া ৰেচনো লাভ কৰি আহিছে। উল্লেখযোগ্য যে ৰেচন কাৰ্ডৰ জৰিয়তে সমগ্ৰ দেশত 80 কোটি লোকে বিনামূলীয়া ৰেচন লাভ কৰি উপকৃত হৈছে। প্ৰতিখন ৰেচনৰ দোকানলৈ তালিকা প্ৰেৰণ কৰিব চৰকাৰখনে। আয়কৰ প্ৰদান কৰা লোকেও ৰেচন কাৰ্ড ব্যৱহাৰ কৰি আছে এইখন দেশত। এতিয়াৰ পৰা এইসকল লোকে ৰেচন কাৰ্ডৰ সুবিধা নাপাব। কেৱল ৰেচন কাৰ্ড বাতিল কৰাই নহয়, ধৰা পৰা লোকৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে। ব্যুৰো ৰিপৰ্ট, টাইম 8।